দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো স্বাধীনতা দিৱস আয়োজন হয়। ঢকুৱাখানাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ঢকুৱাখানা মহকুমাৰ মহকুমাধিপতি গণেন সিং ডাঙৰীয়াই। অনুষ্ঠানত ঢকুৱাখানাৰ 7গৰাকী সাহিত্যিক আৰু সাংবাদিকক বঁটা প্ৰদান কৰা হয়। লগতে কানাডাত অনুষ্ঠিত হোৱা ফিল্মফেয়াৰ বঁটা অনুষ্ঠানত ব্ৰিজ ছবিৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান লাভ কৰা শিৱৰাণী কলিতাক সম্বৰ্ধনা জনোৱা হয়। ৰাষ্ট্ৰ নিৰ্মাণ আৰু অসম তথা ভাৰত ৰাষ্ট্ৰৰ উন্নতি প্ৰগতিৰ বাবে স্বাধীনোত্তৰ কালত যিসকল মহাপুৰুষে বহুত বৰঙণি আগবঢ়াই আহিছে সেইসকলৰ প্ৰতিও গভীৰ শ্ৰদ্ধা আৰু মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চৰাইদেউত স্বাধীনতা সংগ্ৰামৰ সেনানীক সোঁৱৰিলে চৰাইদেউ জিলা উপায়ুক্ত বিনীতা পেগুৱে। সোণাৰী ৰাজহুৱা খেলপথাৰত চৰাইদেউ জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন কৰা হয় স্বাধীনতা দিৱসৰ কাৰ্যসূচী। চৰাইদেউ জিলা উপায়ুক্ত বিনীতা পেগুৱে শ্বহীদবেদীত বন্তি প্ৰজ্বলন আৰু জাতীয় পতাকা উত্তোলন কৰে। অনুষ্ঠানত আৰক্ষীৰ অভিবাদনো গ্ৰহণ কৰে জিলাখনৰ উপায়ুক্ত বিনীতা পেগুৱে। অনুষ্ঠানত সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে। হুজাইৰ সদৌ অসম ডিমাচা সাহিত্য সভাৰ 75তম স্বাধীনতা দিৱস উদযাপন। হুজাইৰ কুমুৰাকটা ডিমাচা সাহিত্য সভাৰ প্ৰাংগণত উদযাপন কৰা হয় এই অনুষ্ঠান। আজি হুজাই জিলা ডিমাচা সাহিত্য সভা কুমুৰাকটা, তাত আমি আইডিটিপিৰ চেয়াৰমেন আৰু তেওঁলোকৰ গ্ৰুপ আৰু আমাৰ হুজাই জিলা ডিমাচা সাহিত্য সভাৰ কাৰ্যকৰ্তাসকলে আজি আমাৰ ভাৰতবৰ্ষ আজি 75 বছৰ স্বাধীন হোৱাৰ পিছত আজি আমি 75তম আমি জাতীয় পতাকা মানে উদযাপন কৰিছোঁ। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে সদৌ অসম ডিমাচা সাহিত্য সভাৰ সভাপতি ভোলানাথ থাওচেনে। শ্বহীদ তৰ্পণ অনুষ্ঠানৰ পিছত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয়। উক্ত অনুষ্ঠানত ITDPৰ অধ্যক্ষা মমতা থাওচেন উপস্থিত থাকে। কোভিড প্ৰটকল মানি সীমিত সংখ্যক ব্যক্তিৰ উপস্থিতিত ওদালগুৰি জিলা প্ৰশাসনৰ উদ্যোগত ওদালগুৰি উপায়ুক্তৰ কাৰ্যালয়ৰ পেৰেড গ্ৰাউণ্ডত 75 সংখ্যক স্বাধীনতা দিৱসৰ উদযাপন কৰা হয়। কোভিড মহামাৰীৰ বাবে এইবাৰ পেৰেডত অসম আৰক্ষীৰ মাত্ৰ 2টি দলে অংশগ্ৰহণ কৰে। স্বাধীনতা দিৱসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে BTRৰ উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন্দ চন্দ্ৰ বসুমতাৰীয়ে। ওদালগুৰি জিলাৰ বিভিন্ন ক্ষেত্ৰত পাৰদৰ্শিতা দেখুওৱা কেইবাগৰাকীও ব্যক্তিক জিলা প্ৰশাসনৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ দে আছাম।